হৈছে এতিয়াৰ পৰা প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীয়ে চৰকাৰ তৰফৰ পৰা বিশেষ সুবিধা লাভ কৰিব উৎসৱৰ বতৰত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে চৰকাৰ তৰফৰ পৰা আমি জনাবলৈ চেষ্টা কৰিম দেখো লাখ লাখ চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ উৎসৱৰ বতৰতে ভাল খবৰ দিছে চৰকাৰে উৎসৱৰ বতৰতে চৰকাৰে ললে বৃহৎ সিদ্ধান্ত প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীৰ বাবে এই মুহূৰ্তত জনাইছো এক ভাল খবৰ 3% মৰগীয়া বানজ বৃদ্ধিৰ ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে 3%তকৈ মৰগীয়া বানজ বৃদ্ধি পাব প্ৰতিগৰাকী কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ 50%ৰ পৰা 53%লৈ বৃদ্ধি কৰা হৈছে ডি এ এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ ডি এ এলাউন্সৰ যি পৰিমাণ সেই পৰিমাণ বৃদ্ধি কৰা হৈছে 2024 চনৰ 1 জুলাইৰ পৰাই কাৰ্যকৰী হ'ব এই নিয়ম প্ৰতিগৰাকী কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীলৈ ভাল খবৰ দিছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা মোদী চৰকাৰৰ এক বৃহৎ সকাহ মোদী চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে দেৱালীৰ পূৰ্বেই চলিত বৰ্ষৰ মাৰ্চ মাহতো বৃদ্ধি কৰা হৈছিল 4% ডি এ 46ৰ পৰা 50 অৰ্থাৎ 46%ৰ পৰা 50% হৈছিল এতিয়া পুনৰ 50%ৰ পৰা 53% পৰ্যন্ত ডিয়েৰেঞ্চ এলাউন্স বৃদ্ধি কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্ত অসম চৰকাৰৰ হাতত লোৱাৰ সম্ভাৱনা কিয়নো ইতিমধ্যেই কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তৰ পিছতেই অসমতো 4% বৃদ্ধি কৰা হৈছিল ডিএ আৰু 50ৰ পৰা 53% 3% বৃদ্ধি কৰিছে কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰেও অতি শীঘ্ৰে 3% ডিএৰএছ এলাউন্স বৃদ্ধি কৰাৰ সম্ভাৱনা এই মুহূৰ্তত প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীলৈ আমি এক ভাল খবৰ প্ৰদান কৰিব বিচাৰিছোঁ মোদী চৰকাৰৰ তৰফৰ পৰা প্ৰতিগৰাকী কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীলৈ ভাল খবৰ প্ৰদান কৰা হৈছে এই উৎসৱৰ বতৰত দেৱালীৰ প্ৰাক্ষণত কেন্দ্ৰীয় চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে 50%ৰ পৰা 53% বৃদ্ধি পাব ডিয়েৰেঞ্চ এলাউন্স মৰগীয়া বানজ বৃদ্ধি পাব কেৱল বৰ্তমান মাহৰ প্ৰায় নহয় জুলাই মাহৰ 1 তাৰিখৰ প্ৰায় চলিত বৰ্ষৰ জুলাই মাহৰ 1 তাৰিখৰ পৰাই মৰগীয়া বানজ তেওঁলোকে লাভ কৰিব আৰু যাৰ জৰিয়তে উপকৃত হ'ব দেশৰ কোটি কোটি চৰকাৰী কৰ্মচাৰী যিসকল চৰকাৰী কৰ্মচাৰী কেন্দ্ৰীয় চৰকাৰৰ অন্তৰ্গত যিসমূহ কাৰ্যালয়ত বৰ্তমান অৱস্থাত কৰ্মৰত আছে ডাক বিভাগত কৰ্মৰত আছে বা বিভিন্ন ৰাজহুৱা খণ্ডৰ বেংকত তেওঁলোক কৰ্মৰত আছে বা ৰাজহুৱা খণ্ডৰ কোষাগাৰকে আদি কৰি বিভিন্ন যিসমূহ চৰকাৰী কাৰ্যালয়ত কৰ্মৰত কৰ্মচাৰী বিষয়া আছে সেইসকলৰ বাবে এই মুহূৰ্তত এক ভাল খবৰ দেৱালীৰ পূৰ্বেই মোদী চৰকাৰৰ তৰফৰ পৰা দেশৰ কোটি কোটি চৰকাৰী কৰ্মচাৰীক ভাল খবৰ প্ৰদান কৰা হৈছে ডিয়েৰেঞ্চ এলাউন্সৰ পৰিমাণ বৃদ্ধি কৰা হৈছে 50%ৰ পৰা 53% কৰা হৈছে আৰু এই সিদ্ধান্ত অসম চৰকাৰেও অতি শীঘ্ৰে অসমৰ কৰ্মচাৰীৰ বাবে লোৱাৰ যথেষ্ট সম্ভাৱনা আছে কিয়নো মাৰ্চ মাহত 3-4% ডিয়েৰেঞ্চ এলাউন্স বৃদ্ধি কৰা হৈছিল ডি এ বৃদ্ধি কৰা হৈছিল আৰু তাৰপিছতে অসম চৰকাৰেও 4% বৃদ্ধি কৰিছিল ডিয়েৰেঞ্চ এলাউন্স মৰগীয়া বানজ আৰু কেন্দ্ৰীয় চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিছে 50ৰ পৰা 53% কৰাৰ বিশেষ তেওঁলোকে ব্যৱস্থা হাতত লৈছে ইতিমধ্যে তাৰ ঘোষণা হৈ গৈছে আৰু সেই সিদ্ধান্ত অসম চৰকাৰে অতি শীঘ্ৰে কাৰ্যকৰী কৰাৰ সম্ভাৱনা আছে 2024 বৰ্ষৰ অৰ্থাৎ চলিত বৰ্ষৰ 1 জুলাইৰ পৰাই ডিয়েৰেঞ্চ এলাউন্স তেওঁলোকে 53% লাভ কৰিব এয়া নিতান্তই প্ৰতিগৰাকী কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে ভাল খবৰ অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবেও অতি শীঘ্ৰে অসমতো এই সিদ্ধান্ত লোৱাৰ যথেষ্ট সম্ভাৱনা আছে